দ্বিতীয় ঢৌত অধিক সংখ্যক যুবক যুবতী কিয় সংক্রমিত হৈছে? বেলেগ বেলেগ কারণ হব পাৰে। তাক এই কম বয়সীয়া মানুহৰ কিয় বেছিকে হৈছে তার এটা এটা কারণ নহয়। প্রথম কথা যে ভাইরাসটো হয়তো সলনি হৈছে কাৰণে এই ইয়াং কম বয়সীয়া যুব প্রজন্মক আক্রমণ কৰিছে। আৰু এটা কথা হ'ব পাৰে যে যেতিয়া আমাৰ প্ৰথম ঢৌটো পাৰ হৈ গ'ল তাৰপিছত আমি অলপমান হেৰি হৈ গ'লো, আমি সাৱধান নোহোৱা হ'লো, নোহোৱা কাৰণে এই ডেকাচাম যুৱচাম ওলাই আহিলে, ৰেষ্টুৰেণ্টলৈ গ'ল, মললৈ গ'ল, যোৱাৰ কাৰণে তেওঁলোকে এতিয়া দেখা গৈছে যে যুৱচামো ইয়াত আক্ৰান্ত হৈছে। আৰু আৰু ইমানখিনি যিমানখিনি দেখা গৈছে এইকেইটাই কাৰণে যুৱচাম বেছিকৈ আক্ৰান্ত হৈছে।